बंधन हुए हैं। हेलो सर, सर आग लग गया सर, यहाँ पे बागजान में आग लग गया सर, आग लग गया सर यहाँ पे। हाँ सर, बागजान 5 में सर आग लग गया सर। मैं सर आपको भेजता हूँ सर, ये क्लिप भेजता हूँ, मैं आसपास ही था यहाँ के। मैं सर वहीं पे सर, मेरे आसपास ही से आया था इस तरफ में, जो आपका कोलियापानी ब्रिज है। हाँ सर, तभी सर आग लग गया सर यहाँ पे। मैं सर भेज रहा हूँ सर आपको अभी। ओके सर, सब गाय दिस इज মিনময় অনুজ সিং, মিনময় এমবিজি। তো আজি মই এটা সমস্যা লৈ আইছো। তো তিনচুকীয়া যোনটো বাগজানৰ যোনটো এতিয়া জুই লাগিছে গম পাইছে আপোনাৰ অইলৰ ৰিগেটাত, তো তাৰ ওচৰে বহুত মানুহ এনেকুৱা হাৰাষ্টি হৈছে। কাৰণ কেলে সিহঁতৰ ইমান দিনৰ পৰা জুইটো লাগি আছে, মানে গেছ লিক হৈছে, 14 দিনৰ পৰা গেছ লিক হৈ আছে। তো এইটো অইলে নিজে চাব লাগিছিলে, যে ইমান ডাঙৰ ডাঙৰ অফিচাৰ আহে তালে চব এহেঁতৰ চব সিহঁতৰ ৰিপৰ্ট কৰা হয় যে কি হৈছে, গেছ লিক কৰা হৈছে। বহুত দিনৰ পৰা চাগে ৰিপৰ্ট কৰা হৈ আছে, কিন্তু কোনো গুৰুত্ব নিদিলে মেবি। তো মেবি সিহঁতি জুই লাগিবলৈ ৰখি আছিলে। তো ধৰক এতিয়া অইলৰ এক্সিকিউটিভ কিছুমানক ইমান হেভি হেভি এক্সাম, ইমান হেভি এক্সাম পাছ কৰাই পিনে সিহঁতক লৈ অনা হয়। তো ইমান সিহঁতি ইমান দিন যে লিক হৈ আছিলে গেছ, সিহঁতি তাৰ কি উপায় থ্ৰুদি সেইটো যে বন্ধ কৰিবলৈ সেইটো জানিব লাগিছিলে। তো 14 দিনৰ পৰা, ইমান কম দিনো নহয়, 14 দিনৰ পৰা, 28 মে'ৰ পৰা এইটো লিক হৈ আছে। তো মোৰ লাষ্ট এটাই কুৱেশ্যন আছে, যে আপোনালোকে ইমান ডাঙৰ ডাঙৰ অফিচাৰখিনি তাৰ ওচৰত থাকিও যে আপোনালোকে একো একশ্যন কিয় নল'লে, মোৰ জাষ্ট সেইটোৱে কুৱেশ্যন। মই সেইটো কুৱেশ্যনৰ কাৰণে মই আশা কৰিছোঁ যে মই তাৰ আনচাৰটো পাম বুলি। তো যাতে আপোনালোকে নেক্সট টাইম ক'ৰবাত এনেকুৱা কিবা হ'লে, এতিয়াতো যি হ'ল হ'ল আৰু, এতিয়াতো এনেকুৱা কৰিব নোৱাৰি। তো যি হ'ল হ'ল, তো নেক্সট টাইম যাতে কিবা হয়, যাতে ওচৰৰ মানুহে একো এনেকুৱা হাৰাশাস্তি নহয় সিহঁতৰ। তো মোৰ লাষ্ট এটাই কুৱেশ্যন আছে, যে আপোনালোকে ইমান ডাঙৰ ডাঙৰ অফিচাৰখিনি তাৰ ওচৰত থাকিও যে আপোনালোকে একো একশ্যন কিয় নল'লে, মোৰ জাষ্ট সেইটোৱে কুৱেশ্যন। মই সেইটো কুৱেশ্যনৰ কাৰণে মই আশা কৰিছোঁ যে মই তাৰ আনচাৰটো পাম বুলি। তো যাতে আপোনালোকে নেক্সট টাইম ক'ৰবাত এনেকুৱা কিবা হ'লে, এতিয়াতো যি হ'ল হ'ল আৰু, এতিয়াতো এনেকুৱা কৰিব নোৱাৰি। তো যি হ'ল হ'ল, তো নেক্সট টাইম যাতে কিবা হয়, যাতে ওচৰৰ মানুহে একো এনেকুৱা হাৰাশাস্তি নহয় সিহঁতৰ, মানুহ যাতে নিজৰ ঘৰ এৰি পলাবলগীয়া নহয়, নিজৰ ঘৰ জ্বলি যোৱাটো নিজে চকুৱে দেখিবলগীয়া নহয়। তো সিমানতে মই আশা থাকিল। তো মই এজন লোকেল মানুহৰ, এজন তাৰ স্থায়ী বাসিন্দা, সিহঁতৰ থ্ৰুদি মই কোৱেশ্যন এটা সুধিবলৈ বিচাৰিছোঁ, যে তাৰ যিমান সিহঁতৰ নষ্ট হ'ল, যিমান সিহঁতৰ গছ গছনি, যিমান সিহঁতৰ ঘৰ, যিমান সিহঁতৰ গৰু ছাগলী, যিমান যি নষ্ট হ'ল, পৰিৱেশৰ বহুত নষ্ট হ'ল, তো সেইখিনি ভৰপাই গভৰ্ণমেণ্টে দিবনে, অইলৰ এটা পাৰ্টিকুলাৰ এটা এটা মানুহে সিহঁতৰ নিজৰ চেলেৰীৰ পৰা দিব।